নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰ এবাৰ মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, এইজনী গাহৰি আপোনালোকে দেখিছে, এইজনী কিল্ট হয় আৰু এইজনীৰ বয়স প্ৰায় 7-8 মাহৰ ভিতৰত হৈছে। কিন্তু এজনী গাহৰি 7-8 মাহৰ ভিতৰত যিমানখিনি ৱেইট গেইন কৰিব লাগিছিল বা এটা গাহৰি 7-8 মাহৰ ভিতৰত যিমানখিনি ডাঙৰ হ'ব লাগিছিল সিমানখিনি হোৱা নাই। আৰু নোহোৱাৰ মূল কাৰণটোৱেই হৈছে মোৰ দানাৰ কোৱালিটি দুৰ্বল হোৱা। আৰু দানাৰ কোৱালিটি দুৰ্বল হোৱাৰ মূল কাৰণটোৱে হৈছে যে মোৰ কেপাচিটি আছিল 15-20টা গাহৰি পোহপাল দিয়া। কিন্তু হঠাৎ মোৰ ফাৰ্মত গাহৰি বাঢ়ি গৈ 40টালৈকে হৈ গ'ল। তো 20টা গাহৰি দানাৰ লগতে মই 40টা গাহৰি পোহপাল দিবলগীয়া হৈ গ'ল। উপায় নাই, যি টি খুৱাই পেলাই গাহৰিখিনি ডাঙৰ কৰিলোঁ। আৰু এটা সময়ত এনেকুৱা অৱস্থা হৈ পৰিছিল যে গাহৰি ফাৰ্মত বহুত বেছি টকা ইনভেষ্ট কৰিব ভয় লগা হৈছিল। এফালে বেমাৰ, আনফালে বজাৰ বেয়া। পোৱালিৰ বজাৰতে একেবাৰে বেয়া বুলি ক'লেও ভুল নহ'ব। মাংসৰ বজাৰ অকণমান ভাল আছিল, তাতে আৰু বহুতে বেমাৰী গাহৰিবিলাক কাটি পেলাই বিক্ৰী কৰিলে। তো বেমাৰী গাহৰিক খাই পেলাই সোৱাদ নাপালে আৰু সেইকাৰণে ভাল গাহৰিবিলাকো চেল নোহোৱা হৈ গ'ল। তেনেকুৱা ছিটুৱেশ্যন আহি পৰিছিল। এতিয়াও বাৰু বহুত বেছি ভাল হোৱা নাই, তথাপিও বহুতখিনি ভাললৈ আহিছে। যিসকলে COVID-19 পিছত আৰম্ভ কৰিছিল তেওঁলোকৰ 70% এতিয়ালৈকে ফাৰ্ম বন্ধ কৰিলে, আৰু যিসকলে আছে তেওঁলোকে বন্ধ কৰিবৰ কাৰণে গাহৰিখিনি যধে মধে য'তে ত'তে যেনেকৈ পায় তেনেকৈ কাটি আছে। আৰু সেইকাৰণে মাংসৰ বজাৰটো বেয়া হৈ আছে। কিমানে খাব, একেটাই মানুহে বাৰে বাৰে কিমান গাহৰি মাংস খাব, তেনেকুৱা ধৰণৰ ছিটুৱেশ্যন এটা হৈ আছে। আৰু সেইখিনি মানুহে বাদ দিলেহে হয়তো গাহৰিৰ মাংসৰ বজাৰটো ভাললৈ আহিব। তো এইজনীক মই লাইফ ৱেট কৰিছিলোঁ। এইজনীৰ লাইফ ৱেট কৰি পেলাই প্ৰায় 50 কেজি পাইছিলোঁ। তো 50 কেজি গাহৰি কাটি পেলাই মই কিমানখিনি পালোঁ সেইখিনি হিচাপ মই অকণমান থুলমূলকৈ আপোনালোকক দিব চেষ্টা কৰিছোঁ। যদি আপোনালোকে লাইফ ৱেট কৰে তেতিয়াহ'লে সেইখিনি গাহৰি কিমানখিনি দামত বিক্ৰী কৰিলে আপোনালোকৰ লোকচান হ'ব বা কিমানখিনি আপোনালোকে প্ৰফিট কৰিব পাৰিব সেইখিনি এটা কেলকুলেশ্যন কৰি পেলাই আপোনালোকে নিজে অনুমান কৰি পেলাই বেপাৰীক দিব পাৰিব। তো এইজনীক মই লাইফ ৱেট কৰোঁতে 50 কেজি পাইছিলোঁ। তো 50 কেজি গাহৰি কাটি পেলাই মই ভাল মাংস 34 কেজি পাইছিলোঁ। তো 34 কেজিক মই 300 টকাকৈ বিক্ৰী কৰিলে প্ৰায় 10,200 টকা পাওঁ। তো 10,200 টকা মই ভাল মাংসত পাইছিলোঁ। আৰু বাৰু মিক্সাৰ অৰ্থাৎ মাথা ঠেং এইবিলাক ভোজ মানে পেটু এইবিলাক কাটি পেলাই বিক্ৰী কৰি পেলাই মই 500 টকা পাইছিলোঁ, প্ৰায় 2.5 কেজি 200 টকাকৈ কেজি হয় আমাৰ তাত। তো 200 টকা কেজি হ'লে আপোনাৰ 500 টকা মই তাৰ পৰা পাইছিলোঁ। সেইখিনি বাৰু বেপাৰীয়ে নধৰে, তো আমি হিচাপত ধৰিছোঁ। তো মই গোটেইখিনি মিলি পেলাই প্ৰায় 11,000 টকা পালোঁ। তো 11,000 টকা পালেও মই বহুতখিনি লোকচানৰ সন্মুখীন হৈছোঁ, কাৰণ পোৱালিৰ দামটো বাদেই তাৰপিছত মই 7-8 মাহ যিখিনি কষ্ট কৰিলোঁ তাৰ মূল মূল্য মই একো নাপালোঁ। লগতে আৰু প্ৰায় 11,000-12,000 টকাৰ ভিতৰত দানা খাইছে, তুঁহগুৰি হ'লেওতো খাইছে, সেইখিনিও মই কিনিছিলোঁ। তো কিনি পেলাই খোৱাৰ পিছত প্ৰায় 11,000-12,000 টকা মই খৰচা কৰিছিলোঁ। আৰু মই প্ৰায় 10,700-11,000 টকাৰ ভিতৰত পাইছোঁ। তো লছতে আছোঁ মই। তো যিমানখিনি কষ্ট কৰিলে সেইখিনিতো বাৰু নাপালোঁৱে, পোৱালিৰ দামখিনিও নাপালোঁ। তো উপায়টো নাই, বজাৰটো বেয়া, আৰু মই নিজেও বহুতখিনি কষ্ট কৰা কষ্ট মানে বহুতখিনি টকা ইনভেষ্ট কৰা নাছিলোঁ, আৰু সেইকাৰণে সময়মতে মই ডাঙৰ কৰিব নোৱাৰিলোঁ। আৰু এটা সময় থাকে গাহৰি বঢ়াৰ, সেই সময়খিনিত যদি আমি ভালদৰে দানা খুৱাব পাৰোঁ তেতিয়া গাহৰিটো সময়মতে ডাঙৰ হয়। মোটামুটি এইখিনি গাহৰি যদি আমি ভালকৈ দানা খুৱাওঁ বা এইখিনি সময়ত যদি এই গাহৰিকে যদি আমি ভাল দানা খুৱালোহেঁতেন তেতিয়াহ'লে প্ৰায় 80 কেজিৰ পৰা 100 কেজিৰ ওচৰা ওচৰি হ'লেহেঁতেন। কিন্তু উপায়টো নাই, ছিটুৱেশ্যনে এনেকুৱা হৈছিল যে টকা ইনভেষ্ট কৰিব ভয় লগা হৈছিল। এতিয়াও বাৰু বহুত বেছি ভাল হোৱা নাই, তথাপিও মানে লিমিটত আমি টকা খৰচ কৰি পেলাই গাহৰিখিনি ডাঙৰ কৰি পেলাই এটা সময়ত ভাল দামত বিক্ৰী কৰিব পাৰিম বুলি মই আশা কৰিছোঁ। হয়তো এই আশা পূৰণ হ'বও পাৰে নহ'বও পাৰে, এতিয়া সময়হে ক'ব। আৰু সেই আশাতে মই গাহৰিখিনিক বাকী থকাখিনিক মই ডাঙৰ কৰি আছোঁ, চেষ্টা কৰি আছোঁ ইহঁতক মানে সময়মতে উলিয়াই দিব পৰাকৈ। তো চাওঁ বজাৰ ভাললৈ আহেনে বোলে এনেকৈ থাকে, এনেকৈ থাকিলেতো ছেম একে অৱস্থা হ'ব। গতিকে যিসকলে কৰি আছে তেওঁলোকে কমকৈ কৰক, একেবাৰে বাদ নিদিব, আশা এটা কৰি থাকক। তো আশা কৰিলে বা কষ্ট কৰিলে তাৰ ফল নিশ্চয় ভগৱানে দিব, চেষ্টা কৰি যাওক, নিশ্চয় ভাল হ'ব। তো আপোনালোকে নিশ্চয় গম পালে লাইফ ৱেট যদি আপোনাৰ 50 কিলো হয়, খাচী গাহৰিৰ বাৰু অলপ বেলেগ হ'ব, অকণমান ইফাল ইফাল হ'ব, তথাপি বহুত বেছি নহয়। তো গিল এজনী যদি আপোনালোকে 50 কিলো ওজন কৰে তাৰ পৰা আপোনালোকে মোটামুটি 30-34 কেজিৰ ভিতৰত আপোনালোকে ভাল মাংস পাব পাৰে। আৰু তাৰ পৰা ৱেষ্টেজবিলাক আপোনালোকেতো পেলাই নিদিব, সেইবিলাকো চেল হয়। তো সেইবিলাক ধৰিলে আপোনালোকৰ
ইমানখিনি টকা আপোনালোকে ধুনীয়াকৈ পাবলৈ সক্ষম হ'ব। তো অনুমান এটা আপোনালোকক দিছোঁ, সেই হিচাপতে আপোনালোকে লাইফ ৱেট যদি নিজে ওজনো কৰে তথাপিও তাৰ পৰা কিমানখিনি মাংস ওলাব বা সেইখিনি মাংস যদি আমি 300-350 বিক্ৰী কৰোঁ কিমানখিনি আমি টকা পাব বা বেপাৰীয়ে কিমানখিনি টকা নিলে তেওঁলোকৰো থাকিব বা আপোনাৰো থাকিব সেইখিনি এটা অনুমান কৰিব পাৰিব। তো ধন্যবাদ বন্ধুসকল, ইমান ধৈৰ্য।